খাবারই অ্যাকচুয়ালি কি হয় এইটোৰ লৈ পেলাই নহয় এই যেনেকৈ প্ৰশ্নটো আহিছে মোৰ তাতে যে এই নেক্সট চিলেকশ্যনৰ কাৰণে আশাবাদী নহয় আশাবাদী যেতিয়া মই ৰিয়ানক যেতিয়া খেলাইছিলোঁ যেতিয়া মই তাৰ পৰা সি যেতিয়া ক্ৰিকেট আৰম্ভ কৰিছিল তেতিয়াৰ পৰাই মই আশাবাদী কাৰণ এটা বস্তু কি হয় মই এটা ক্ৰিকেটটো এনেই খেলোৱা নাছিলোঁ কাৰণ মই যেতিয়া দেখিছোঁ যে তাৰ তাতে স্কিল আছে তাৰ তাতে টেলেণ্টো সেইখিনি কোৱালিটি আছে তাৰপিছতহে মই এটা খেলাইছিলোঁ আৰু ছেকেণ্ড কথা হ'ল যেতিয়ালৈকে সি আণ্ডাৰ 19 ৱৰ্ল্ড কাপ খেলা নাছিলে তাৰ আগলৈকে কিন্তু এটা এজৰ পিছত মই বাৰে বাৰে সুধিছিলোঁ কি কৰিবা ক্ৰিকেট খেলিবানে বেলেগ ফালে যাবা ক্ৰিকেট খেলিবানে বেলেগ ফালে যাবা সি কৈছে ক্ৰিকেট খেলিম সেই আণ্ডাৰ 19 ৱৰ্ল্ড কাপ খেলাৰ পিছতহে মই সেইটো কুৱেশ্যনটো মোৰ তাৰ পৰা যোৱা নাই কিন্তু তাৰ আগতে মোৰ সদায় আছিলে যে কি কৰিবা কাৰণ নিজৰ ইচ্ছাটো থাকিব লাগিব ন তেতিয়া মই কৈছিলোঁ যে আণ্ডাৰ 19 যদি ক্ৰিকেট খেলিব আছে ছিনিয়ৰ ইণ্ডিয়াৰ কাৰণে খেলিব লাগিব মোৰ নিচিনা আসাম ৰঞ্জী ট্ৰফি দিলীপ ট্ৰফি দেউদ ট্ৰফি খেলি লাভ নাই বা সেইটো যদি সেইটো কাৰণে খেলিব গৈছে তেতিয়া ক্ৰিকেট খেলিব নালাগে সেইটো মই অলৰেডি আগতেই কোৱা আছে আশাবাদী নোহোৱা কোনো কথাই নাই কাৰণ মই যেতিয়া ক্ৰিকেট খেলাইছিলোঁ তেতিয়াৰ পৰাই মই আশাবাদী যে অসমৰ পৰা কোনোবা এজনে ইণ্ডিয়া খেলিব লাগে আপোনাৰ সন্তানো সেই সুযোগ আপোনাৰ সন্তানো সেই স্থান পাবগৈ এটা এদিন নহয় এদিন নহয় সেইটোৱে কৈছোঁ মই আশাবাদী ডেফিনেটলি আশাবাদী কাৰণ এটা বস্তু কি হয় কাৰণ নৰ্থ ইষ্ট অসমৰ পৰা আজিলৈকে কোনো খেলা নাই সেইটো এটা আমাৰ কাৰণে বহুত ডাঙৰ এটা ছেটবেক বুলিও ক'ব পাৰি ইমান বছৰ আজি 1947ৰ পৰা আজিলৈকে কোনো খেলিব পৰা নাই সেইটো আমাৰ বৰ দুখ লগা কথা বুলিও ক'ব পাৰি কিন্তু সেই বস্তুটো ব্ৰেকটো কোনে কৰে হয় ৰিয়ান নহয় নেক্সট টু নেক্সট আজি ডেফিনেটলি মই তাকে আশা কৰোঁ যে নেক্সট কামিং টু ইয়াৰ্ছত আৰু তেনেকুৱা ৰিয়ান ওলাব অসমৰ পৰা এটলিষ্ট যে এটলিষ্ট IPL হিট কৰিব বা ইণ্ডিয়া হিট কৰিব কাৰণে চেষ্টা কৰিব সেইটোৱে আশা কৰা হৈছিলে যে সি কনচিষ্টেণ্ট পাৰফৰ্ম কৰাটো এটা বেলেগ ডাঙৰ বেলেগ বস্তু এটা আৰু প্লাছ এনেই ধৰক এখন দুখন মেচৰ মূৰে মূৰে পাৰফৰ্ম কৰাটো বহুত বেলেগ বস্তু আৰু সেই কনচিষ্টেণ্ট লাষ্ট কামিং 3 মেচ যেনেকৈ পাৰফৰ্ম কৰিলে ডেফিনেটলি খুবেই ভাল লাগিছে আৰু আশা কৰোঁ যে আগলৈ সেনেকৈ সি কৰি যাব আৰু প্লাছ আদাৰক চেম্পিয়ন কৰাবৰ কাৰণে নিজৰ এটা অৰিহণা দিব একজেক্টলি সেইটো সেইটো গুড চাইন এটা একচুৱেলি কি হয় উইকেটখন খুব এটা সুবিধাজনক নাছিলে যেনেকৈ মুম্বাইৰ ফাৰ্ষ্ট বেটিঙত আমি সকলোৱে দেখা পাইছোঁ ইভিন ছেকেণ্ড বেটিঙতো যেনেকৈ বুমৰাই যেনেকৈ বল যেনেকুৱা ছুইং কৰাই আছে অফ দ্য উইকেট হওক বা যেনেকৈ বল গৈ আছে তেতিয়া দেখিলে গম পায় যে ইমান ইজি উইকেট নহয় আৰু সেইটো কাৰণে সেইটো এটা বহুত ক্ৰুচিয়েল টাইম এটা যে 45-43 হোৱাৰ পিছত এনি টাইম চেঞ্জ হ'ব পাৰে কালি লাইভ মেচ দেখাই থাকোঁতে এটা মুম্বাই আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ মই যদি লক্ষ্ণৌ ছানৰাইজাৰ হায়দৰাবাদ মেচ এখন দেখাই আছিলে যে 120 ৰাণ মৰাৰ পিছত মুম্বাই 80 ৰাণ অল আউট হৈছে সেনেকুৱা ধৰণৰ চিনাৰী আহে কিন্তু কালিও একজেক্টলি তেনেকুৱা ধৰণৰ চিনাৰী এটা চিটুৱেশ্যন এটা আহিছিলে ক্ৰিয়েট হৈছিলে কিন্তু ডেফিনেটলি আশ্বিন হওক ৰিয়ান হওক বা যেনেকৈ বেটিং কৰি গৈছে অকণমান তাৰপিছত প্ৰেচাৰটো অকণমান ৰিলিজ হৈ গৈ থকা বুলি মই ভাবোঁ